Students, welcome to Pythagoras classes. So today we will be dealing with a very important topic of alternative English. যেটো কাৰণে তোমালোকে হয়তো wait কৰি আছিলা, that is essay writing. Okay, essay writing. Essay writing শিকোৱাৰ আগত we should know যে কেনেকৈ আমি এটো attempt কৰিম, what are the types of essay that may come, আৰু এই বিভিন্ন ধৰণৰ কিছুমান কথা আছে যিবিলাক essay লগত related যিবিলাক আমি এতিয়া পাতিম। আমি essay writing কৰোঁতে প্ৰথমতে জানিব লাগিব যে this topic will cover 10 marks, okay, 10 marks. আৰু এটা কথা মই কৈ দিছো, this is a disclaimer actually, the things that I will be saying is based on the previous year question paper. এতিয়া যদি Assam Higher Secondary Education Council ঘপকে যদি হেৰিটো চেঞ্জ কৰি দিয়ে, প্যাটাৰ্নটো চেঞ্জ কৰি দেন we cannot rely, মানে বুজি পালা না, এইটো বস্তু আমি ক'ব নোৱাৰো যে কি হ'ব, বুজি পালা না। এতিয়া হেতুতে আছো যে যোৱা বছৰ যেহেতু এখন কোৱেশ্চন পেপাৰ আমাৰ আছে, essay writing সিলেবাছত আছে, সেই কাৰণে তাৰ ওপৰত বেস কৰি কেনেকুৱা ধৰণৰ প্যাটাৰ্ন তেওঁলোকে ফলো কৰিছে সেই বস্তুটো মই ট্ৰেক কৰিবলৈ ট্ৰাই কৰিছো। ওকে, এই 10 মাৰ্কস টো কথা যদি কওঁ, ইয়াৰ আগৰ বছৰ মানে পুৰণা সিলেবাসখনৰ মতে কি কি আছিল চোৱা, তোমালোকে তাতে টেন্স আহিছিলে, প্ৰিপজিশন আহিছিলে, বুজি পালানে, আৰু ট্ৰান্সফৰমেশন অফ সেন্টেন্সেসও আহিছিলে, ঠিক আছে, ট্ৰান্সফৰমেশন অফ সেন্টেন্সেসও আহিছিলে। এতিয়া এই তিনটাৰ পৰা কাটি মেলি পিনি এই মাৰ্কস টো উলিওৱা হৈছে 10 মাৰ্কস, এইকিটা এতিয়া কেনসেল কৰি দিয়া হল। ওকে, এতিয়া এই কথাটো যদি মই কওঁ, আকৌ এবাৰ যদি মই কওঁ, চোৱা তোমালোকে প্ৰথম কথা টাইমৰ কথা, সময়ৰ কথা, সময়টো কেনেকৈ এডজাস্ট কৰিব লাগিব। চোৱা, do not go beyond 250 words, 250 words ক্ৰছ নকৰিবা। কেলে কৈছো চোৱা, এই টেন্স, প্ৰিপজিশন আৰু ট্ৰান্সফৰমেশন অফ সেন্টেন্সেস কৰোঁতে তোমালোকক ম্যাক্সিমাম you will need 4 to 5 minutes, বুজি পালানে। কিন্তু এখন এছে লিখোতে সেই একেটা মাৰ্কৰ কাৰণে 10 মাৰ্কছৰ কাৰণে you will minimum read 15 to 20 minutes. প্ৰথম কথা সময়, এতিয়া কি হৈ গৈছে, অলটি পেপাৰখন বেছি লেংদি নিচিনা লগা হয়। তোমালোকে যেহেতু প্ৰি ফাইনেল এক্সাম দি আছা, you will already know যে অলটি পেপাৰখন কি হৈ গৈছে, বেছি লেংদি হৈ গৈছে। এতিয়া দীঘল হৈ যোৱা কাৰণটো হৈ গ'ল এইটো, আগতে এই গ্ৰামাৰ গিটা কৰিবলৈ যিমানটো টাইম লাগিছিলে এতিয়া কিন্তু অলপ সময় হলেও বেছি লাগিব, 5-10 মিনিট হলেও বেছি লাগিব তাতকে। ওকে, মুভিং ফৰৱাৰ্ড, এছে যোৱা বছৰ কি কি আহিছিলে, যোৱা বছৰ যেহেতু আসাম হাই এডুকেশ্যন কাউন্সিলৰ আমাৰ এখন পেপাৰ আমাৰ ওচৰত আছে, সেই পেপাৰখনৰ কথাটো আমি জানিব বিচাৰিছো যে যোৱা বছৰ কি কি আহিছিলে এছে। ওকে, প্ৰথম আহিছিলে চোৱা, সোশ্যাল মিডিয়া এণ্ড সোসাইটি, সোশ্যাল মিডিয়া এণ্ড সোসাইটি, ঠিক আছে, এনেকুৱা এখন আহিছিলে। সেকেন্ড আহিছিলে G20, এটা G20 কান্ট্ৰিজ বুলি ক'লে বহুতে হয়তো শুনাও নাই, নাজানেও, ঠিক আছে, ইণ্ডিয়াত যেহেতু যোৱা বছৰ G20 সামিট হৈছিলে সেই কথাটো আহিছিলে। আৰু থাৰ্ডত আহিছিলে চোৱা, IPL ভাৰ্চেছ ইণ্ডিয়ান হকি, ঠিক আছে, IPL-ৰ কথা আমি সকলোৱে জানো, কিন্তু ইণ্ডিয়ান, তাৰ মানে যদিও তিনিখনৰ ভিতৰত এখন লিখিব দিছে, টেকনিক্যালি যদি আমি চাওঁ তেনেহলে কিন্তু এই এখনে আমাৰ এছে আহিছে বুলি আমি ক'ব পাৰো, তোমালোকে সবে লিখিব পৰাকে, বুজি পালানে। আৰু তোমালোকে যেটা কথা মন কৰা, এছেত সদায় টপিক বিলাক এনেকুৱা টপিক আহে যিটো টপিক সকলোৱে জানা উচিত। এতিয়া হয়তো কেমিষ্ট্ৰি ষ্টুডেন্ট এটাই হয়তো কিবা এটা লিটাৰেচাৰ বস্তু নাজানিব পাৰে, কিন্তু তেওঁলোকে এই তিনটা গুটিকেইটা বস্তু জানিব, whether it's science, whether it's arts, whether it's commerce background, these are the common things that you will be knowing, because ক্ৰিকেট সকলোৱে চাই, হকি সকলোৱে গম পায়, ঠিক আছে। G20 is a very important thing of last year ইণ্ডিয়াত হোৱা, ঠিক আছে, G20 মিটিং বিলাক আমাৰ ইয়াতে হৈছিলে। ওকে, বিভিন্ন ধৰণৰ মিটিংছ হৈছিলে। ওকে, সো এতিয়া টেকনিক্যালি যদি আমি চাওঁ, কিছুমান এৰিয়াজ আমাৰ তাতে মেনশন কৰা আছে, এছে ৰাইটিংত আমাৰ কিছুমান এৰিয়াজ মেনশন কৰা আছে, কিন্তু এছে কৰাৰ আগত এতিয়া দুটামান কথা মই ক'ব বিচাৰিছো। ওকে, এছেত কেতিয়াও, ওকে, প্ৰথম কথা, এছেত প্ৰপাৰ প্লেনিং ইজ ভেৰি মাচ নেসেসাৰী। প্ৰপাৰ প্লেনিং, মই কেনেকে এছেখন লিখিম 10 মাৰ্কছৰ কাৰণে, মই টপিকটো দেখিলো বুলিয়ে, মোৰ চিনাকি লাগিল বুলিয়ে কিন্তু মই 10 মাৰ্কছ এটেম্প কৰিব নোৱাৰিবও পাৰো। ওকে, সেকেন্ড থিং ইজ প্ৰপাৰ প্লেনিংৰ পিছত কি হ'ব, ডু নট ইউজ ফ্লাৱাৰী লেংগুৱেজ। ফ্লাৱাৰী লেংগুৱেজ মানে বহুত বেছি ঘূৰাই পকাই লিখিবলৈ ট্ৰাই নকৰিবা, বুজি পালানে, বহুত বেছি ঘূৰাই পকাই লিখিবলৈ ট্ৰাই নকৰিবা। থাৰ্ড ইজ do not give your own opinions. তুমি বোলে আহিলে কিবা ফ্যামিলিৰ ওপৰত বোলে I think family is কিবা কিবি, সেইবিলাক বস্তু তুমি নকৰিবা, বুজি পালানে। সো এনেকুৱা ধৰণৰ কথাবিলাক আছে, আৰু যেহেতু আমাৰ বুকখনৰ পৰাও আমি কিছুমান বস্তু চাব লাগিব যে তেওঁলোকেনো কি বিচাৰিছে। ওকে, সেই কথাটো কিন্তু আমি অলপ মনত ৰাখিব লাগিব। ওকে, এছেখনৰ
যদি স্ট্রাকচারটো কথা কওঁ, there is a introduction, there is the body, and there is the conclusion. Okay, এতিয়া এই যেতিয়া এছ এখন লিখিবা কিন্তু তাত তোমালোকে ইন্ট্ৰডাকশ্যন, বডি আৰু কনক্লুজন বুলি লিখি দিবা, কিন্তু তোমালোকে যিমান পাৰা হেতু যেটো মানে কি কয় ডিফাৰেন্সিয়েশনটো আনিবলৈ ট্রাই কৰিবা। সাপোজ এটা ধুনিয়া প্যাৰাগ্ৰাফ এটা লিখিলা, হেতু তোমাৰ ইন্ট্ৰডাকশ্যনত গ'ল, আৰু ইন্ট্ৰডাকশ্যনতকে বডিটো ডাঙৰ হ'ব লাগিব, বুজি পালানে? ইয়াত ব্ৰেক ডাউনো কৰিব পৰা প্যাৰাগ্ৰাফত, আৰু লাষ্টৰ এটা প্যাৰাগ্ৰাফ থাকিব, দ্যাট উইল বি দা কনক্লুজন। ওকে, এতিয়া ইয়াতনো থাকে কি? এতিয়া যদি মই এটা এক্সাম্পল দিওঁ, সোশ্যাল মিডিয়া এণ্ড সোসাইটি, তো তেতিয়া তোমালোকে ইন্ট্ৰডাকশ্যনত এই যেটো হোৱাট ইজ সোশ্যাল মিডিয়া, হোৱাট ইজ, বুজি পালানে, তেনেকুৱা কথাবিলাক থাকিব। ওকে, সোশ্যাল মিডিয়া কি হয়? দ্য ফাৰ্স্ট পাৰ্ট অফ দ্য টপিক উইল বি দ্য ইন্ট্ৰডাকশ্যন, বুজি পালানে? তো মই যদি দিওঁ মাই ফেভাৰিট হলিডে ডেষ্টিনেশ্যন, তেতিয়া হলিডে ডেষ্টিনেশ্যন কি হয়, বুজি পা, এনেকুৱা ধৰণৰ বস্তুবিলাক যে মানুহে হলিডে ডেষ্টিনেশ্যন কিয় থাকিব লাগে, বুজি পালানে? হোৱাট ইজ আ ডেষ্টিনেশ্যন, ওকে, এনেকুৱা ধৰণৰ বস্তুবিলাক আহিব। ওকে, ইন এনি কেसेस, ওকে, সাপোজ আহিলে নিউক্লিয়াৰ ফেমিলি ভাৰ্সেস জয়েন্ট ফেমিলি ইন দ্য কনটেক্সট অফ ইণ্ডিয়া, এনেকুৱা যদি আহে তেতিয়া তোমালোকে প্ৰথমতে ইন্ট্ৰডাকশ্যন লিখিলা, হোৱাট ইজ জয়েন্ট ফেমিলি, হোৱাট ইজ নিউক্লিয়াৰ ফেমিলি, তাৰপিছত তুমি এই যেটো বডি হ'ব ইয়াত আহিব কনটেক্সট অফ ইণ্ডিয়াৰ কথা, বুজি পালানে? আৰু এই যেটো কনক্লুজন হ'ব, কনক্লুজন উইল সামাৰাইজ দিস টু, বুজি পালানে? ইন্ট্ৰডাকশ্যন আৰু কি হ'ব, কনটেক্সটটো বা বডিটো সামাৰাইজ কৰিব। কিন্তু এটা কথা মনত ৰাখিবা, কনক্লুজনত যি বস্তু লিখিবা যাতে হেতুৱে এই দুটাৰ বস্তুটো কন্ট্ৰাডিক্ট নকৰে। তাৰমানে ইন্ট্ৰডাকশ্যন আৰু বডিত তুমি যেটো লিখিছা যাতে কনক্লুজনত তাতকে উল্টা কিবা এটা লিখি তুমি নিদিয়া, বুজি পালানে? হেতু বস্তু সদায় মনত ৰাখিবা। ওকে, তো দিস ইজ ইন্ট্ৰডাকশ্যন, বডি আৰু কনক্লুজন। ওকে, এতিয়া চোৱা হাউ টু প্ল্যান। ওকে, হাউ টু প্ল্যান। ওকে, প্ৰথম কথা কেনেকে প্ল্যানিং কৰিবা। সাপোজ তিনিখন আহিলে এছে, ওকে, এখন আহিলে মাই ফেভাৰিট হলিডে ডেষ্টিনেশ্যন, ওকে, হলিডে ডেষ্টিনেশ্যন, ওকে, এখন এটা টপিক। এটা আহিলে সাপোজ সোশ্যাল মিডিয়া, মেকিং আস আনসোশিয়াল, ঠিক আছে, অন কোড টাইপৰ কিবা এটা যেনিবা দিলে। ওকে, সোশ্যাল মিডিয়া মেকিং আস আনসোশিয়াল। ওকে, আৰু এখন দিলে যেনিবা তোমালোকৰ বুক ভাৰ্সেস টেকনলজি। ওকে, এনেকুৱা যেনিবা দিলে। এতিয়া যেতিয়া তুমি প্ল্যানিং কৰিবা, প্ল্যানিং ফেজটোত গোটেই পইণ্টছ বিলাক প্ৰথমতে লিখি ল'বা যে তুমি কি পইণ্টছ তোমাৰ মনলৈ আহিছে যাতে তুমি 10 মাৰ্কছ তাতে কভাৰ কৰিব পাৰা। এটা হলিডে ডেষ্টিনেশ্যন বুলি ক'লে কি পইণ্টছ মনলৈ আহিব? প্ৰথম কথাটো হোৱাট ইজ হলিডে ডেষ্টিনেশ্যন মিনিং, হয়নে? ওকে, তাৰপিছত তুমি লিখিলা যে তোমাৰ হলিডে ডেষ্টিনেশ্যন কি হয়, ফেভাৰিট। তাৰপিছত তুমি লিখিবা যে মিনছ অফ ৰিচিং, বুজি পালা, ট্ৰান্সপৰ্টেশ্যন। তাৰপৰা তুমি লিখিলা কালচাৰ। ওকে, তাৰপিছত তুমি লিখিলা কিয় ফেমাছ হয়, কিবা এৱাৰ্ডছ পাইছে নেকি, এনেকুৱা ধৰণৰ। তাৰপিছত তুমি লিখিলা লিভিং ষ্টাইল অফ পিপল, বুজি পাই, এইটো কালচাৰটো আহিব বাৰু, লিভিং ষ্টাইল, বুজি পাই, এনেকুৱা ধৰণৰ বস্তুবিলাক তুমি লিখিলা, ঠিক আছে। তো এইখিনি হৈ গ'ল মাই ফেভাৰিট হলিডে ডেষ্টিনেশ্যন। ওকে, সোশ্যাল মিডিয়া মেকিং আস আনসোশিয়াল, প্ৰথম তুমি লিখিলা মিনিং অফ সোশ্যাল মিডিয়া। তাৰপিছত তুমি লিখিলা যে ট্ৰেডিশ্যনেল সোসাইটিটো কেনেকুৱা আছিলে, এতিয়া কেনেকুৱা হৈ গৈছে, ঠিক আছে। এতিয়া তুমি তাৰমানে কন্ট্ৰাডিক্ট কৰিছা এতিয়া প্ৰেজেন্ট সোসাইটিটোৰ লগত। তাৰপিছত তুমি লিখিলা মেৰিটছ, ওকে, তাৰপিছত তুমি লিখিলা ডিমেৰিটছ। ওকে, তাৰপিছত তুমি ওভাৰঅল এটা কনক্লুজন দিলা সোশ্যাল মিডিয়াৰ ওপৰত। তুমি ক'লা যে দুইটা বস্তুৱে মানে প্ৰ'জ এণ্ড কনছ আছে, কিন্তু মানে সেইটোৱে আৰু, বুজি পালানে? প্ৰডাক্টিভলি যদি ইউজ কৰা হয় সোশ্যাল মিডিয়া, ইট কেন বি ভেৰি মাছ হেল্পফুল। ওকে, এটা বুক ভাৰ্চেছ টেকনলজি। বুক ভাৰ্চেছ টেকনলজি তুমি লিখিলা যে বুক কি হয়, মিনিং, টেকনলজি কি হয়। ওকে, তাৰপিছত তুমি লিখিলা যে এতিয়া চেঞ্জেছ কি হৈছে, পোষ্ট মডাৰ্ণ পিৰিয়ডত কি হৈছে। আমি দেখিছো যে পোষ্ট কভিড পিৰিয়ড আহি গ'ল, হয়নে? টেকনলজি মানুহ ঢাল খাইছে, ঠিক আছে। এতিয়া বুকৰ তুমি ভেলুজ লিখিলা, কি ভেলুজ তাৰ পৰা আমি পাওঁ, ঠিক আছে। দুইটাৰে তুমি ডিমেৰিটছ আৰু মেৰিটছ লিখিলা, ঠিক আছে। তো এনেকুৱা ধৰণৰ বস্তুবিলাক অকমান জানিব লাগিব। ওকে, সো এতিয়া যদি আমি চাওঁ, এটলিষ্ট আমাৰ হাতত যেতিয়া পইণ্টছ কিটা থাকিব, তুমি 1 মিনিট এটা লৈ পিনি যেতিয়া পইণ্টছ কিটা বনাই লোৱা, তোমালোকে তিনিখনৰ কথাটো ইনো নহবা, তাৰ পৰা দুখন হয়তো চুজ কৰিবা খুব বেছি, বুজি পালানে? তো তেতিয়া তোমালোকে পইণ্টছ বিলাক বনাই নিলে হোৱাট উইল হ্যাপেন ইজ তোমালোকে এটলিষ্ট ইউ উইল গেট এন আইডিয়া যে মই কোনখন লিখিলে, কিন্তু প্ৰপাৰ প্লেনিং নোহোৱাকৈ যে আগবাঢ়ি যোৱা ন, তেতিয়া কিন্তু তোমালোকৰ লছ হ'ব, ঠিক আছে। ওকে, এতিয়া কিছুমান ৱৰ্ড থাকে,
যেনেকৈ হৈ গ'ল ইম্পেক্ট এতিয়া ইম্পেক্ট অফ ছ'চিয়েল মিডিয়া অন ষ্টুডেণ্টছ বুজি পালানে এতিয়া এনেকৈ যেতিয়া দিব বহুতে কি কৰে অকল নেগেটিভ বিলাক লিখি থৈ আহে ইম্পেক্ট বুলি কওঁতে মাই ডিয়াৰ ষ্টুডেণ্টছ ইট কেন বি বোথ পজিটিভ এণ্ড নেগেটিভ ইম্পেক্টছ তো এই দুইটা বস্তু তোমালোকে ভৰাব লাগিব অ'কে বুজি পালানে দুইটা বস্তু অ'কে যদি আহে ভাৰ্চাছ অ'কে ভাৰ্চেছ আমুক এইটো ভাৰ্চেছ আমুক তেতিয়া তোমালোকে দুইটাকে কম্পেয়াৰ আৰু কণ্ট্ৰাষ্ট কৰিব লাগিব অ'কে কম্পেয়াৰ আৰু কণ্ট্ৰাষ্ট তাৰমানে কেনেকৈ কম্পেয়াৰ কৰিবা দুইটাক আৰু কেনেকৈ বেলেগ কৰি দেখাবা বুজি পালা দিজ আৰ দ্য বেচিক্স অফ এনি এছে অ'কে মুভিং ফৰৱাৰ্ড এছেত কি হয় তোমালোকে এনেকডট ইউজ কৰিব পাৰা Suppose anecdote মানে কি হয় it's any story that you know personal story but short story regarding any place any people or anything okay this is a very high level thing that is used so, 7-8 maximum students পাব if you want to get 9 or 10 then this will help you anecdote use কৰিব পাৰা anecdote মানে যিকোনো এটা কাহিনী এটা suppose তোমালোকে গম পোৱা যে অৰুণাচলৰ চেৰগাঁওক কি দিলে বোলে হেৰি দিছিলে বেষ্ট টুৰিষ্ট ভিলেজ দিছে বুজিবা তুমি তাৰ ৰিলেটেড কিবা এটা লিখিলা নহলে তুমি সাপোজ কাবাক চিনি পোৱা যোনে একদম বহুত ভ্যালুড পাৰ্সন হয় বুজি পালা তেওঁ মানে বহুত হেৰি কৰে তো তুমি সেই ষ্টৰীটো প্ৰথমতে ভৰাইলা তাৰপিছত তুমি ইন্ট্ৰোডিউস কৰিবা বুজি পালা দিস ইজ হাউ anecdotes are to be used you can use examples ইউজ কৰিব পাৰা ওকে এক্সাম্পলস ইউজ কৰিব পাৰা আৰু এটা কথা কিন্তু বহুত বেছি পইণ্টস ইউজ নকৰিবা ডু নট ইউজ a lot of points okay বহুত বেছি পইণ্ট ওয়াইজত লিখিব ট্ৰাই নকৰিবা ট্ৰাই টু ৰাইট ইন প্যাৰাগ্ৰাফ ওয়াইজ ওকে আমি যেহেতু অলৰেডি এছে কিছুমান শেয়াৰ কৰিছো তো হেতু তোমালোকে তাৰ পৰা আইডিয়াটো পাবা কিন্তু তাত যিবিলাক ইন্ট্ৰোডাকশন বডি কনক্লুজন লিখা আছে এটো সেপাৰেট কৰি দিবলেহে আমি হেতু কৰিছো তোমালোকে লিখি নিদিবা এক্সামত ওকে তো এটো বস্তু জানিব লাগিব এতিয়া সোৱা কামিং টু দা বুকত কৈছে কেটামান কথা প্ৰথম কৈছে আন্ডাৰষ্টেণ্ড দা সাবজেক্ট অন হুইচ ইউ প্ল্যান টু কম্পোজ দা এছে বুজি পালানে তো তুমি হে সাবজেক্টটো বুজিব লাগিব ওকে এৰিয়াটো কথা once you finalize the subject try and gather the required information on the subject বুজি পালান তো অলৰেডি মই দেখালো ৰিকোয়াৰ্ড ইনফৰমেশন অন দা সাবজেক্ট মানে সাপোজ ইয়াতে হলিডে ডেস্টিনেশন আছিল মই ইয়াতে লিখিছো যে কিয় ইম্পৰ্টেন্ট বুজি পালানে সো কি পাইছে তো এনেকুৱা ধৰণৰ কথাবিলাক যে এটো কিয় মোৰ ফেভাৰিট হলিডে ডেস্টিনেশন কি এৱাৰ্ডছ পাইছে ৰিসেন্টলি আনিনিয়ে পাইছে বুজি পালানে তো এনেকুৱা ধৰণৰ বস্তুবিলাক ওকে তোমালোকে এৱাৰ্ডছ বিলাক যে পাই that you can add here okay তাৰপিছত কৈছে সো অৰ্গানাইজ your ideas for this is a organization how the organization ideas তুমি অৰ্গানাইজ কৰিবলে ট্ৰাই কৰিছা ওকে আৰু কৈছে প্যাৰাগ্ৰাফস তো তুমি খুব মেনশন কৰিব পাৰা আৰু এটা কথা মন কৰিবা there should be always connection between lines okay connection between lines এটা লাইন আৰু ইটো লাইনৰ মাজত কিন্তু কানেকশন থাকিব লাগিব তোমালোকে বলে এটা লাইন কিবা লিখিলা আকৌ ইটো লাইন আকৌ কিবা লিখিলা আকৌ ইটো লাইন কিবা লিখিলা তেনেকে কিন্তু এছে নহয় এছেখন যোনে পঢ়িব তেওঁ পঢ়ি পিনিও ভাল লাগিব বুজি পালানে he or she should feel connected to the whole topic that you are going to take okay আৰু এটা কথা মন কৰিবা যে যিবিলাক ল্যাঙ্গুৱেজ আৰু ওয়ার্ডস ইউজ কৰিবা that should not be flowery তাৰমানে it should be very simple compared to the other answers of alti যিবিলাকত তোমালোকে খুব বেছি exotic words use কৰিবা ইয়াতে কিন্তু নালাগে ইয়াতে তোমালোকে simple words use কৰিবা so that you can express your ideas very efficiently okay আৰু examples দিব পাৰা তোমাৰ যাতে পার্সপেক্টিভ টু থাকে ওকে এক্সাম্পলস বিলাক দিব পাৰা আৰু যেটা কনক্লুজনত যাবা মই অলৰেডি কলো কনক্লুজনত যিখিনি বস্তু লিখিবা that should not contradict with the introduction আৰু body okay আৰু হে কথাটো কথা গম পালা এতিয়া আহো যে কেনেকুৱা ধৰণৰ এছেজ আহিব পাৰে ওকে এতিয়া সোৱা ইয়াতে কিছুমান এৰিয়াস দিয়া আছে প্ৰথমটো হৈ গল লিটাৰেচাৰ এণ্ড কালচাৰ ওকে লিটাৰেচাৰ এণ্ড কালচাৰ ওকে তো ইয়াৰ ৰিলেটেড তোমালোকে যিমান এছে পাৰা একদিন বিচাৰি লোৱা তাৰ মানে এই যে মই কলো কিতাপৰ কথা ওটিটি এণ্ড বুকস এটো লিটাৰেচাৰ আহিব কালচাৰৰ কথা যদি মই কওঁ বলে healthy food habits healthy eating habits বা healthy food habits okay তাৰপিছত বলে the role of morning walk বলে ঠিক আছে তো এনেকুৱা ধৰণৰ ইয়াৰ লগত ৰিলেট হৈ গল বুজিবা এটো একচুয়ালি ইয়াত নাহিব লিটাৰেচাৰ কালচাৰ নাহিব কালচাৰ বুলি ক'লে role of family আমাক বহুত কালচাৰেল ভ্যালু শিকায় role of family এনেকুৱা ধৰণৰ বস্তুবিলাক লিটাৰেচাৰ বুলি ক'লে বুকছৰ লগত ৰিলেটেড যিকোনো বস্তু বুজি পালানে তো এটো বস্তু লিটাৰেচাৰত আহিব ওকে সো দিস ইজ ইট নেক্সট যদি কও সায়েন্স এন্ড টেকনলজি যদি কও সায়েন্স এন্ড টেকনলজিত কি হ'ব তোমাৰ your favorite
সায়েন্স ফিকশন এখন যোৱা বছৰ আহিছিল নেকি মই অকমান ডাউট আছে তোমালোকে চেক কৰিবাচোন দেই your favorite science fiction বুজি পালা সায়েন্স ফিকশন এখন যোৱা বছৰ আহিছিল নেকি অলপ মোৰ এনেকুৱা লাগি আছে ওকে your favorite science fiction ওকে তো এই বস্তু তো এনেকুৱা ধৰণৰ বস্তুবিলাক সায়েন্স এন্ড টেকনলজিত আহিব সায়েন্স এন্ড কিছুমান টপিক কিন্তু কি হয় দুইটাতে আহিব বুজি পালানে এতিয়া যদি মই কৈ দিও ওটিটি এন্ড বোলে টেকনলজি এন্ড বুকস এটো লিটাৰেচাৰটো আহি যাব আৰু টেকনলজিটো আহি যাব বুজি পালানে তো সায়েন্সৰ লগত ৰিলেটেড বোলে কিছুমান হয়তো ৰিসেন্ট ইন্ডিয়াই যিবিলাক কৰিছে সেইবিলাকো দিব পাৰে ওকে বোলে কিবা ডেভেলপমেন্ট কৰিছে ৰিসেন্টলি সাপোজ কিবা এটা কৰিছে বুজিবা চন্দ্ৰয়ানৰ কথা ঠিক আছে এইবিলাক ইনে দিব আৰু এটো তোমালোকে নিলিখা বুলি তেওঁলোকে গম পায় ঠিক আছে চন্দ্ৰয়ান দিলে এনেকুৱা ধৰণৰ বস্তুবিলাক হয়তো দিব পাৰে ওকে ভ্যালু এডুকেশন বুলি কলে what is value education ইয়াৰ লগত ৰিলেটেড যিমান এছে আছে এবাৰ চাব পাৰা ভ্যালু এডুকেশন মানে ভ্যালুজ বিলাক যে আমাৰ শিকায় মৰেলস বিলাক যে আমাৰ শিকায় হেবিলাক বস্তু ওকে যেনেকে যদি আমি চাও ওকে সাপোজ কলে বোলে ইম্পৰ্টেন্স অফ ফ্যামিলি অলপ আগত যে কৈছিল ইম্পৰ্টেন্স অফ ফ্যামিলি ওকে ইম্পৰ্টেন্স অফ ফ্যামিলি তাৰপিছত বোলে দিলু আমি এটা টপিক আহি গল বোলে জয়েন্ট ফ্যামিলি ভাৰ্সেস বোলে নিউক্লিয়াৰ ফ্যামিলি ঠিক আছে নিউক্লিয়াৰ ফ্যামিলি ওকে এনেকুৱা ধৰণৰ বস্তুবিলাক সাপোজ আমি দিলু ঠিক আছে তাৰপিছত বোলে জেনাৰেশন ওয়াইজ কিবা কৰিব দিছে ওকে ইয়াৰ লগত ৰিলেটেড যিকোনো এছে যদি পোৱা প্লিজ পইণ্ট ডাউন ওকে এটা বস্তু ৰাখি দবা এগ্ৰিকালচাৰ এণ্ড ইকোনমি বুলি ক'লে ইট উইল বি ৰিলেটেড টু এনিথিং ওকে দ্যাট ইজ ৰিলেটেড টু দ্য এগ্ৰিকালচাৰ অফ দ্য কান্ট্ৰি এণ্ড ইকোনমি ওকে মোৰ মতে এগ্ৰিকালচাৰ ইকোনমি ইমান টপিক নাহিব বিকজ দিস ইজ মোৰ স্পেসিফিক ওকে বেছি স্পেসিফিক হৈ যায় তো এইটো বস্তু অকনমান জানাটো ভাল ওকে সো এইটো বস্তু চাবা তোমালোকে বোলে কিবা সাইন্টিফিক ৰিসাৰ্চ হৈছে বোলে ইয়াৰ ওপৰত ঠিক আছে কিবা সাইন্টিফিক ৰিসাৰ্চ হৈছে ওকে তাৰপিছত তোমালোকে কলা যে অৰ্গেনিক বোলে কিবা ফুডৰ ওপৰত অৰ্গেনিক ফাৰ্মিং ইজ দ্য নেক্সট বোলে ফিউচাৰ ওকে ইন ইন্ডিয়া এনেকুৱা ধৰণৰ বস্তু বুজি পালা ইমান টাফ তোমালোকক নিদিয়ে বাট দেন অলসো ওকে ৰিলেটেড টু দিস ওকে G20 যে আহিছিল ইট উইল বি ৰিলেটেড টু এভৰিথিং ওকে G20 ইকোনমিও আহি যাব সব বস্তু আহি যাব ওকে তো এইখিনি বস্তু হৈ গল তাৰপিছত আহিলে স্পৰ্টস আৰু ট্ৰেভেল এটো তোমালোক অলৰেডি মই কলোৱে স্পৰ্টস বুলি কোতে জবাৰ যেটো আহিছিল ওকে IPL আৰু হকি ওকে IPL এন্ড হকি তাৰপিছত স্পৰ্টস বুলি কলে ইয়াতে সব আহিব ঠিক আছে ৰোল অফ স্পৰ্টস ইন ফিজিক্যাল ডেভেলপমেন্ট এনেকুৱা ধৰণৰ টপিকো আহিব পাৰে আৰু স্পৰ্টস বুলি কলে ইউ নো উই গেট এ লট অফ আদাৰ থিংস ওকে স্পৰ্টছত সো দিস ইজ ইট আৰু মুভিং ফৰৱাৰ্ড টু দ্য লাষ্ট area that is in the syllabus that is travel বুলি কোনে মই অথনিবা কৈ আছো তাত ফেভাৰিট হলিডে ডেস্টিনেশন এনেকুৱা ধৰণৰ বস্তুবিলাক ওকে দ্য ইম্পৰ্টেন্স অফ ট্ৰেভেলিং এনেকুৱা ধৰণৰ বস্তুবিলাক আহিব পাৰে দ্য ইউ নো কালচাৰেল ডাইভাৰ্সিটি তো আমি কেনেকৈ বুজি পাওঁ ট্ৰেভেলিঙৰ থ্ৰু দি এটা এনেকুৱা ধৰণৰ বস্তুবিলাক উই কেন এনকম্পাস বিটুইন দিস ওকে সো এটো কথা এছে কৰোতে এখিনি দিজ আৰ দ্য মোস্ট ইম্পৰ্টেন্ট থিংস দ্যাট ইউ নিড টু কিপ ইন মাইন্ড আৰু এটা কথা মই বাৰে বাৰে কৈ আছো 250 words ইয়াতকে বেছি ক্ৰস নকৰিবা বিকজ বেলেগ কোৱেশ্চন থাকি আহিব বুজি পালানে আৰু এছেখন কেতিয়াও লাষ্টত লিখিবলৈ নথবা মাজত কোনোবা এটা টাইমত এছেখন লিখিবা ঠিক আছে লাষ্টত যদি লিখিবলৈ থৈ দিয়া কিন্তু হয়তো আধা এছে থাকি আহিব কাৰবা হয়তো গুটে এছেখনে থাকি আহিব বুজি পালানে তো প্ল্যানিংটো লাষ্টলে ব্ৰেইনটো বহুত বেছি ফাস্ট হৈ যাব বহুত ৰেষ্টলেছ হৈ যাব সেইকাৰণে মাজৰ এটা টাইমত ধৈৰ্য ধৰি পিনি এছেখন ধুনীয়াকৈ লিখি লবা এজ ইট কেৰিজ 10 marks ওকে থ্যাংক ইউ ষ্টুডেন্টস